सर साला বন্ধুসকল নোটিফিকেশন অফ কৰি থাকিলে ৰাইটটো কেনেকৈ আহে আৰু অন থাকিলে কেনেকুৱাকৈ আহে সেইটো আমি আপোনালোকক অকণমান দেখাব বিচাৰিছোঁ। আপোনালোকে অকণমান মনোযোগেৰে যদি ভিডিঅ'টো চাই তেনেহ'লে গম পাব এই যে আমাৰ ৰাইটবিলাক যে কেনচেল হৈ আছে বা আপোনালোকে যে ৰাইটখিনি একচেপ্ট কৰিব পৰা নাই বা ৰাইট ৰিকুৱেষ্ট যদি আপোনালোকৰ ওচৰত আহে তেনেহলে সেইটো কেনেকৈ নোহোৱা হৈ যায় বা আপোনালোকে গমেই নাপায় যে মোৰ ওচৰত ৰিকুৱেষ্ট আহিছিলে। তাৰে এটা ভিডিঅ' আমি কৰি আছোঁ, এতিয়া আপোনালোকে কাইণ্ডলি চাই ল'ব। এতিয়া ড্ৰাইভাৰজন অফলাইন আছে, আমি প্ৰথমতে ড্ৰাইভাৰজনক অনলাইন কৰিলোঁ। অনলাইন কৰাৰ পিছত এইটো মিনিমাইজ কৰা আছে, এইটো মিনিমাইজ বুটাম। আপুনি এতিয়া যিকোনো মানে ফেচবুক বা হোৱাটছআপ বা মোবাইলটো এনেকুৱাকৈ চাইলেণ্ট হৈ আছে, এইটো হিচাপতে চাইলেণ্ট হৈ থাকক। এইটো মই ইয়াৰ পৰা এটা ৰাইড ৰিকুৱেষ্ট কৰিম। এতিয়া আমাৰ এইটো ড্ৰাইভাৰ এপটোত নটিফিকেশ্যনটো কিন্তু অফ কৰা আছে। অফ কৰিলে কেনেকুৱা ৰিকুৱেষ্ট আহিব সেইটো আপোনালোকে চাই ল'ব। এইটো মই এটা লোকেশ্যন মাৰিলোঁ, ডান কৰি দিলোঁ। ইয়াৰ পৰা মই হাতীগাঁও মাৰিছোঁ। এইটো ড্ৰাইভাৰটো অনলাইন আছে, এইটো বুক নাও কৰিছোঁ। এই বুক নাও কৰিছোঁ। এতিয়া নটিফিকেশ্যনটো আমাৰ অফ আছে, যাৰ কাৰণে ডাইৰেক্ট পপ আপটো ইয়াত অহা নাই। এতিয়া আমি ইয়াত যদি ক্লিক কৰি দিওঁ তেনেহ'লেহে আমি গম পাম যে মোৰ ওচৰত ৰিকুৱেষ্ট আহিছে। তেতিয়া মই এই ৰাইডটো যদি একচেপ্ট কৰোঁ তেনেহ'লে এইটো একচেপ্ট হৈ গ'ল আৰু পিক আপ লোকেশ্যনত গৈ পিক আপ কৰি কাষ্টমাৰৰ অ'টিপি দি আমি এইটো ষ্টাৰ্ট কৰি দিব পাৰোঁ। এইটো হৈছে এই পপ আপটো যে নাহিলে, সেইটো নাহাৰ কাৰণ এটাই যে নটিফিকেশ্যনটো আমি অফ কৰি ৰাখিছিলোঁ। এতিয়া আপোনালোকক এইটো ষ্টাৰ্ট কৰি দিলে ষ্টাৰ্ট হৈ যাব, আপোনালোকে জানে। তাৰপিছত আমি ড্ৰপ লোকেশ্যনত যাব পাৰিম। তো এইটো মই কেনচেল কৰি দিছোঁ, নেক্সট ভিডিঅ'টো কৰি আছোঁ।